good morning to all of you. And I hope that you are doing very well and you have watched my channel. And kindly subscribe my channel and then press the notification icon so that you will get the notification. And kindly share my videos. If you like my videos, then you can share with your friends. So in our last class, what we discuss about the physics. Okay, so physics mane ki hetu opor ami discuss korisilu. So physics is the most fundamental discipline of natural science. Physics or main definition to ki asile? Physics actually study the natural laws. Okay, and where actually we are going to use that laws. আৰু সেই লজ বিলাক আমি কোড ইউজ কৰোঁ কোড হে কৰোঁ তাৰ বিষয়ে যদি ষ্টাডি কৰা হয় সেইটো হৈছে তোমাৰ কি ফিজিক্স আৰু তাত আমি গম পাইছিলোঁ যে দুটা বস্তু পাইছিলোঁ এটা হৈছে মাইক্ৰস্কোপিক ডমেইন আৰু এটা মেক্ৰস্কোপিক ডমেইন বুলি কোৱা হয় তো ইয়াত কি হৈছিল তোমাৰ মাইক্ৰস্কোপিক ডমেইনত যিবোৰ এটমিক স্কেলৰ যিবোৰ এটম মলিকুলছ ইলেক্ট্ৰন প্ৰটন যদি ষ্টাডি কৰা হয় এইটো কোৱা হয় মাইক্ৰস্কোপিক ডমেইন আৰু এইটো কি বুলি কোৱা হয় তোমাৰ quantum physics ঠিক আছে এটো তোমাক quantum physics বুলি কোৱা হৈছিল আৰু এটা আছিল কি তোমাৰ macroscopic যত আমি কি ষ্টাডি কৰিছিলো ক্লাসিক্যাল ফিজিক্স তাৰ মানে যিবোৰ আমাৰ নরমাল যিবোৰ ফিজিক্স আমি ষ্টাডি কৰো বা হেবোৰ কি বস্তু কোৱা হয় ব্ৰক macroscopic physicsত ধৰা হয় সো देयर आर टू टाइप्स অফ ডমেইনস ঠিক আছে কিন্তু macroscopic physics তো তোমাৰ কি থাকে মেইনলি ক্লাসিক্যাল ফিজিক্স The whole classical physics, so electrodynamics, mechanics, all these things, thermodynamics, all these things are classical physics. But microscopic ki thaibo quantum physics, jipur atomic structure kotha ami jodi study koru, hetu hoise atomor jipur behavior jodi study koru, hetu hoise tomar microscopic domain or quantum physics. ঠিক আছে তো next time last time মোক কোনোবা এখন কোৱেশ্চন কৰিছিলে যে তোমাৰ স্কেল টু কি হয় যেটো মই কৈছিলো যে এটা লেংথ স্কেল আছিল এটা কি স্কেল আছিল মাস স্কেল আছিল তো স্কেলটো মানে কি মই জেনাৰেলি কৈছো তোমাৰ তাত এটা যে স্কেল থাকে আগতে স্কুলত যে ইউজ কৰিছিলা that you are using in school or college there is কিমান 1 সেন্টিমিটাৰৰ পৰা কিমান থাকে 15 সেন্টিমিটাৰলৈ লাগে সৰু সৰু কিছুমান থাকে মিলিমিটাৰত থাকে না তো এইডাল এটা লিনিয়াৰ স্কেল তো এইটো স্কেল মানে কি ইয়াৰ ৰেঞ্জটো কিমান 1 মিলিমিটাৰৰ পৰা 15 সেন্টিমিটাৰ তো 1 মিলিমিটাৰ কিয় কৈছো এই সৰু সৰুত কি থাকে 1 মিলিমিটাৰ থাকে তো 1 মিলিমিটাৰৰ পৰা 15 সেন্টিমিটাৰলৈ কি কৰিব পাৰে মেজাৰ কৰিব পাৰে তো এইটো স্কেলত ই কাম কৰিব তো তাত মই কৈছিলো কি তোমাৰ যেটো ফিজিক্সৰ স্কেলটো বহুত ভাষ্ট কিহৰ কাৰণে ফিজিক্সত আমি কি ষ্টাডি কৰো এটমিক ফিজিক্স মানে এটমিক ষ্ট্ৰাকচাৰ তো তাৰ নিউক্লিয়াছ এটা তোমাৰ কিমান 10 to the power -15 মিটাৰ ঠিক আছে তাৰ ৰেডিয়াস তো হেতু আমি ষ্টাডি কৰো আৰু যেটো ইউনিভাৰ্সৰ যেটো ডিসটেন্স বা তোমাৰ যেটো হেতু আমাৰ ইয়াৰ পৰা কিমান হয় মোস্ট প্ৰবাবলি পাহৰি গৈছো মেবি 10 to the power 24 মিটাৰ কিমান হ'ব লেংথটো ঠিক আছে যেটো মানে এক্সপান্ড হৈ আছে হেতু লেংথ সো ইয়াত আমি কি কৰো ইলেক্ট্ৰনৰ যেটো লেংথ হেতু ষ্টাডি কৰিছো সৰি নিউক্লিয়াছৰ এন্ড দেন ইউনিভাৰ্সৰ যেটো লেংথ তাৰ ওপৰত আমি ষ্টাডি কৰো তাৰ মানে ইয়াৰ ৰেঞ্জটো কিমান 10 to the power -15 মিটাৰৰ পৰা 10 to the power 24 মিটাৰ তো এইটো কি হয় লেংথ স্কেল বুলি কোৱা হয় ঠিক আছে এইটোকে কোৱা হয় লেংথ স্কেল Now let's move to the mass scale. Mass scale মানে তোমাৰ বেসিক্যালি কি আছিল আমি ফিজিক্সত কি ষ্টাডি কৰো ইলেক্ট্ৰনৰ মাস প্ৰটনৰ মাস সব ষ্টাডি কৰো তো সবতছে কাৰ কম মাস ইলেক্ট্ৰনৰ মাস কম তো কিমান 10 to the power -30 কেজি ঠিক আছে এটো হল ইলেক্ট্ৰনৰ মাস ওকে দেন যেটো অবজাৰ্ভেবল কোয়ান্টিটি ইউনিভাৰ্সত তাৰ মাস কিমান মই মোস্ট প্ৰবাবলি পাহৰি গৈছো দে মই 10 to the power 24 কেজি ধৰিছো 10 to the power 24 কেজি তো এটা মাস স্কেলটো কিমান এটা আমি এইটো ষ্টাডি কৰো আৰু এটা এইটো ষ্টাডি কৰো তাৰ মানে আৰু মাজৰ গুটেখিনি ষ্টাডি কৰো তেন্তে ইয়াৰ স্কেলটো কিমান হ'ব from 10 to the power -3 কেজি to 10 to the power 24 কেজি তাৰ মানে বহুত বেছি ৰেঞ্জ ঠিক আছে কিমান ডিফাৰেন্স তুমি চাব পাৰা 10 to the power -30 is very small quantity and 10 to the power 24 is very large so স্কেলটো বহুত দীঘল ঠিক আছে সো এখানে কোৱা হয় মাস স্কেল দ্যাটস why physics is a vast area তো গুটেখিনি স্কেল আমি কি কৰো মানে ইমান হাই লো ৰেঞ্জৰ পৰা হাই ৰেঞ্জলৈ গুটেখিনি ষ্টাডি কৰো সো এখানে physics is the most fundamental discipline in natural science ঠিক আছে তো হেতুৱে আমি ডিসকাস কৰিছিলো লাষ্ট ক্লাছত আৰু অ্যাসাইনমেন্ট বোৰ বহুতে জমা দিছে আৰু কিছুমানে দিয়া নাই আৰু যিবোৰে জমা দিছে এটাই কি মোডাত সব ৰেকৰ্ড থাকিব এন্ড ইন ফিউচাৰ যেতিয়া মই নামবোৰ গম পাম দেন বহুত ইন্টাৰনেল মাৰ্কস থাকে কিবা কিবি থাকে তো সেইবোৰৰ কাৰণে তেওঁলোকৰ লাভ হ'ব কাৰণ যিবোৰে অ্যাসাইনমেন্ট জমা দিছে অবিয়াসলি তেওঁলোকে বেছি মাৰ্কস মানে পাব কাৰণ তেওঁলোকৰ নামটো মই গম পাই যাম এতিয়া যিবোৰ সেইকাৰণে মই কৈছো গুগল ক্লাছৰুমত তোমালোকে অ্যাসাইনমেন্ট জমা দিয়া গুগল ক্লাছৰুম ইজ ভেৰি
important tools, and you can learn by seeing some video in YouTube's. Just go to the YouTube's and check the tutorials how to submit the assignments and how to install the Google Classroom. And also I kindly request all of you to install the Zoom app, because we will interact through Zoom in I think once in a week through a live session. Okay, so you can Zoom to silo or Zoom to can join kore heblak tomalage ite hiki thaka. তো আজি আমি কি শিকিম, এই চেপ্টাৰটো বেসিক্যালি ফিজিক্সৰ কথা কোৱা হৈছে। সো আজি আমি শিকিম যে ফিজিক্স, what is the relation of physics with society, society লগত কেনেকৈ ফিজিক্সৰ ৰিলেশ্যন। তো ফিজিক্সৰ যে আমি পঢ়ি আছোঁ এনেতো পঢ়ি থকা নাই, নিশ্চয় ফিজিক্সৰ যিবোৰ আমি ফৰ্মুলা ইউজ কৰিছোঁ, যিবোৰ টেকন'লজি ইউজ কৰিছোঁ, সেইবিলাক আমি ছ'চাইটি কামত লাগিব। এতিয়া ক'ত কামত লাগিছে, কেনেকৈ আহিছে, তো ছ'চাইটিত আমি কেনেকৈ ইউজ কৰিব পাৰিছোঁ ফিজিক্সটো, তো সেইটো বস্তু আমি চাম। এণ্ড লাষ্টত চবতছে ইম্পৰ্টেণ্ট যিটো বস্তু সেইটো আমি কি চাম, ফাণ্ডামেণ্টেল ফ'ৰ্চেছ ইন নেচাৰ। তো দেয়াৰ আৰ 4 ফাণ্ডামেণ্টেল ফ'ৰ্চেছ ইন নেচাৰ। যিমান তুমি ফ'ৰ্চ পাই আছা তাৰ ভিতৰত কেইটা ফ'ৰ্চ থাকে, গোটেই ফাণ্ডামেণ্টেল মানে যিটো ইণ্ডিপেণ্ডেণ্ট, যি কাৰো ওপৰত ডিপেণ্ডেণ্ট নহয়, একদম বেছিক মানে, ঠিক আছে, সেইটো হয় ফাণ্ডামেণ্টেল বুলি কোৱা হয়। যাৰ এতিয়া মই যেনেকৈ বা তুমি যেনেকৈ তোমাৰ দেউতাৰ ওপৰত তুমি ডিপেণ্ড কৰি আছা তো ফাইনেন্সিয়েলি, ঠিক আছে, তুমি ফাণ্ডামেণ্টেল নহয়, তুমি হ'লা ডিৰাইভড, তুমি তেওঁলোকৰ ওপৰত ডিপেণ্ড কৰি আছা, বাট তেওঁ যদি কাৰো ওপৰত ডিপেণ্ড কৰা নাই, যিটো ইণ্ডিপেণ্ডেণ্ট, সেইটো কয় ফাণ্ডামেণ্টেল। চ' সেনেকুৱা ফাণ্ডামেণ্টেল ফ'ৰ্চ কেইটা আছে, 4টা আছে, আৰু সেই ফ'ৰ্চ কেইটাৰ পৰাই বাকীবিলাক ফ'ৰ্চ কি হৈছে, ডিৰাইভড হৈছে, ঠিক আছে। তুমি যিবোৰ ফ'ৰ্চ পাম সেইবোৰ চব বাকীবোৰৰ পৰা আহিছে। তো সেই বস্তুটো আমি আজি ষ্টাডি কৰিম। তো সেইটো বহুত ইম্পৰ্টেণ্ট যে হোৱাট আৰ দ্য ফাণ্ডামেণ্টেল ফ'ৰ্চেছ, আৰু ফিজিক্সত আমি গোটেইকেইটা ফাণ্ডামেণ্টেল ফ'ৰ্চৰ বিষয়ে ডিছকাছ কৰোঁ। অ'কে, থেংক ইউ। হাই গাইজ, চ' আজি আমি ফাৰ্ষ্টতে ডিছকাছ কৰোঁ যে ষ্টেপছ ইন চাইণ্টিফিক মেথড। প্ৰথমতে হৈছে কি চাইণ্টিফিক মেথড মানে কি। তো চাইণ্টিফিক মেথড ইজ ভেৰি ইউজফুল টু ডেভেলপ এ থিয়ৰী ইন ফিজিক্স। তো ফিজিক্সত যিবোৰ থিয়ৰী আছে সেইবোৰ তোমাৰ এনেই ডেভেলপ হৈ যোৱা নাই। তো তাৰ কাৰণে কি কৰিছে, চাইণ্টিফিক মেথড আছে, আৰু এই চাইণ্টিফিক মেথডৰ বহুত বেলেগ বেলেগ ষ্টেপ আছে। সেই ষ্টেপবোৰ যেতিয়া ছেটিছফাই কৰে, ষ্টেপবোৰ যেতিয়া চাইণ্টিষ্টবিলাকে এনালাইচিছ কৰে, তাৰপিছত ফাইনেলি তেওঁলোকে কি কৰে, থিয়ৰীটো ডেভেলপ কৰে। এতিয়া তোমাৰ এই চাইণ্টিফিক মেথডত কি কি ষ্টেপছ আছে সেইবোৰ আমি চাওঁ। তো ফাৰ্ষ্ট ষ্টেপটো কি হৈছে সদায়, তাৰ নামটো হ'ল ছিষ্টেমেটিক অবজাৰভেশ্যন, ঠিক আছে। তো ফাৰ্ষ্টতে আমি যিকোনো এটা বস্তু, চাইণ্টিষ্ট এজন আছে, এতিয়া সাধাৰণ মানুহটো চব বস্তু চাব নোৱাৰে। এতিয়া যেনেকৈ নিউটনে যিটো আপেলটো পৰিছিলে সেইটো চাইছিলে, তো তেওঁৰ ব্ৰেইনটো অলপ বেলেগ ধৰণৰ আছিলে। তো সেইকাৰণে তেওঁ প্ৰথমতে কি চাইছিলে, অবজাৰ্ভ কৰিছিলে বস্তুটো, সেইটো কোৱা হয় কি ছিষ্টেমেটিক অবজাৰভেশ্যন, ঠিক আছে। দেন কি হ'ব নেক্সট ষ্টেপটো, কণ্ট্ৰলড এক্সপেৰিমেণ্টছ। তাৰপিছত কি হ'ব, তেওঁ কণ্ট্ৰল এক্সপেৰিমেণ্ট, সেই বস্তুটোৰ ওপৰত কি কৰিব, তেওঁ এক্সপেৰিমেণ্ট কৰিব, ঠিক আছে। তাৰপিছত কি কৰিব, 3 নম্বৰ কোৱালিটেটিভ এণ্ড কোৱান্টিটেটিভ ৰিজনিং। তো সেই যিটো এক্সপেৰিমেণ্ট কৰাৰ পিছত কি কি তাৰ ৰিজাল্ট পালে, ক'ত ভেলিড হয় নে নহয়, তো সেইবিলাক বস্তু সি কি কৰিব, চেক কৰিব, তাক কোৱা হয় কি কোৱালিটেটিভ এণ্ড কোৱান্টিটেটিভ ৰিজনিং। দেন ফাইনেলি কি কৰিব, মেথমেটিকেল মডেলিং, ফৰ্মুলাটো ডিৰাইভ কৰিব, মেথমেটিকেল মডেলিং, ঠিক আছে, অ'কে। দেন কি কৰিব, ফাইনেলি যেতিয়া থিয়ৰিটো পাই গ'ল, যেতিয়া মানে মেথমেটিকেল যিটো ফৰ্মুলা সেইটো পাই গ'ল, তাৰপিছত তেওঁ কি কৰিব, একদম লাষ্টত এইটো কি কৰিব, ভেৰিফিকেশ্যন কৰিব যে থিয়ৰিটো তোমাৰ চবৰ ক্ষেত্ৰতে এপ্লিকেবল হয় নে নহয়, যিটো কোৱা হয় ভেৰিফিকেশ্যন, অ'কে, অফ থিয়ৰিজ, অ'কে। চ' এই বস্তুখিনি গম পাইছে যে ষ্টেপটো কি কি। প্ৰথমতে কি কৰিব, চাইণ্টিফিক অবজাৰভেশ্যন কৰিব, দেন কণ্ট্ৰল এক্সপেৰিমেণ্ট কৰিব, তাৰপিছত কি কৰিব, সেই যিটো এক্সপেৰিমেণ্ট কৰিছে তাৰ পৰা কি কৰিব, এটা কোৱালিটেটিভ এণ্ড কোৱান্টিটেটিভ ৰিজনিং ওলাব যে এই এক্সপেৰিমেণ্টটো কিহৰ কাৰণে হৈছে, ক'ত ভেলিড হয়, ক'ত ইনভেলিড হয়। দেন দে উইল ডিৰাইভ এ মেথমেটিকেল মডেলিং, তাৰমানে মেথমেটিকেল এটা ফৰ্মুলা ডিৰাইভ কৰিব, আৰু ফাইনেলি কি আহিব, দে উইল ভেৰিফাই দ্য থিয়ৰী ৱেডাৰ ইট ইজ এপ্লিকেবল অৰ নট ইন অল চিষ্টেমছ। তো এটা এক্সাম্পল লোৱা, তো এক্সাম্পল এনেকুৱা নিউটনৰ আমি যিটো লওঁ সেইটো চাওঁ। তো নিউটন এই ফাৰ্ষ্টৰ যিটো বস্তু সেইটো কি, নিউটনে প্ৰথমতে ছাপ'জ ক'ৰবাত বহি আছিলে, চাহ একাপ লৈ বহি আছিলে, আৰু বহুতে কয় গছৰ তলত বহি আছিলে। তাৰপিছত তেওঁ কি দেখিলে, আপেলটো ওপৰৰ পৰা তললৈ পৰি যোৱা দেখিলে। সেইটো কি কোৱা হ'ব, তোমাৰ ছিষ্টেমেটিক অবজাৰভেশ্যন। তো যেতিয়া পৰিলে,
তাৰপিছত নিউটনে নিজৰ লেবত এক্সপেৰিমেণ্টেল যিটো লেব থাকে তাত তেওঁ কি কৰিলে বেলেগ বেলেগ বস্তুৰ ওপৰতো এক্সপেৰিমেণ্ট কৰি চালে যে চব বস্তু সঁচাই পৰে নে নপৰে কিবা নপৰাকৈ থাকে নেকি চব চালে তো এক্সপেৰিমেণ্ট কৰিলে তেওঁ তো এক্সপেৰিমেণ্ট কৰাৰ পিছত তেওঁ কি গম পালে যে এই থিয়ৰিটো ক'ত ক'ত ভেলিড হয় আৰু ক'ত ক'ত ইনভেলিড হয় ঠিক আছে সেইটো কোৱা হয় কোৱান্টিটিভ এণ্ড কোৱান্টিটিভ ৰিজনিং ঠিক আছে সেইটো ভেলিড কৰিলে তো চালে ক'ত ক'ত ভেলিড হয় ৱেডাৰ ইজ ভেলিড অৰ নট দেন ফাইনেলি চব ভেলিড কৰাৰ পিছত কেতিয়া কেতিয়া ভেলিড হয় কি বস্তু নহয় তেওঁ এটা ফৰ্মুলা ডেভেলপ কৰিলে আৰু তাক কোৱা হয় গ্ৰেভিটেশ্যনেল ল' কিমান আছে এইটো G(m(m)(1)/r এইটো আমি পঢ়িম একদম লাষ্টত পঢ়িম হা তো এতিয়া খালি এইটো ল F = G(m1m2)/r², ঠিক আছে এইটো কয় গ্ৰেভিটেশ্যনেল ফ'ৰ্চ অ'কে তো এই বস্তুটো এই থিয়ৰিটো তেওঁ কি কৰিলে মডেলিং কৰিলে তো দেট ইজ কল্ড মেথমেটিকেল মডেলিং তেওঁ এইটো ফৰ্মুলা ডিৰাইভ কৰিলে এতিয়া এই ফৰ্মুলা যে ডিৰাইভ কৰিলে তো ইয়াত তোমাৰ m1টো হ'ল মাছ অফ এ অবজেক্ট m2 এটা মাছ অফ এন ডিফাৰেণ্ট অবজেক্ট তো দুইটাৰ মাজত এটা গ্ৰেভিটেশ্যন ফ'ৰ্চ থাকে r2 হৈছে সিহঁতৰ ডিষ্টেঞ্চ দ্য ডিষ্টেঞ্চ বিটুইন দ্য টু অবজেক্টছ অ'কে এণ্ড ইট ইজ দ্য ফ'ৰ্চ এই জিটো হ'ল কি ইউনিভাৰ্চেল গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট এই কনষ্টেণ্টৰ ভেলুটো কেনেকৈ গম পাব তো তাৰ কাৰণে তেওঁ লাষ্টত কৰিলে কি ভেৰিফাই কৰিলে যে এই বস্তুটো সঁচাকৈ ঠিকে আছে নে নাই তো ভেৰিফাই কৰি গম পালে যে এইটো ঠিকে আছে চ' এইটো হ'ল ইউনিভাৰ্চেল ল' হৈ গ'ল ইউনিভাৰ্চেল ল' মানে কি ইউনিভাৰ্চৰ যিকোনো বস্তুৰে এই বস্তু কি হয় একচেপ্টেবল হয় ঠিক আছে কাৰণ ইউনিভাৰ্চেল ল' চবৰ কাৰণে এইটো প্ৰযোজ্য এটা পাৰ্টিকুলাৰ কণ্ডিশ্যনৰ কাৰণে নহয় চবৰ কাৰণে এইটো কি প্ৰযোজ্য হয় দিছ কল্ড গ্ৰেভিটেশ্যনেল ল' তো সেইটো তেওঁ কেনেকৈ ডিৰাইভ কৰিছিলে with the help of the steps in scientific method. So these are the different scientific methods. First you have to take the systematic observation, then you go for the control experiments, then qualitative and quantitative reasoning. That is means you have to check the experiment in various conditions. Finally you can derive a mathematical modeling and that is called the formula. Okay, so it will hold to scientific method. Okay, now next what is the relation between physics, technology and society? তো প্ৰথমতে কওঁ ফিজিক্স মানে কি যিবোৰত আমি নেচাৰেল ল'বোৰৰ বিষয়ে ডিছকাছ কৰোঁ নেচাৰেল ফেন'মেনাবোৰ সেই ল'বোৰত ক'ত ক'ত খাপ খাইছেনে নাই তাৰ বিষয়ে আমি ডিছকাছ কৰোঁ দেট ইজ কল্ড ফিজিক্স নাও হোৱাট ইজ দ্য টেকন'লজি টেকন'লজি হ'ল এই ফিজিক্সবোৰ যে মই পঢ়ি আছোঁ এই ফিজিক্সটো মই ক'ত ইউজ কৰিছোঁ সেইটোৱে হ'ল টেকন'লজি সেইটোৱে হ'ল ইঞ্জিনিয়াৰিং ঠিক আছে ক'ত ক'ত এই ফিজিক্সটো ইউজ হৈছে কেনেকৈ ইউজ হৈছে দেট ইজ কল্ড টেকন'লজি এই টেকন'লজি যে মই কৰিলোঁ তাৰপিছত ছ'চাইটিৰ কাৰণে কি হৈছে তাৰ ডেভেলপ ছ'চাইটিৰ ইউজফুল হৈছেনে নাই এতিয়া যিটো তোমাৰ ইলেক্ট্ৰিচিটি ডেভেলপ হৈছিলে তাৰ ছ'চাইটিৰ কাৰণে কি হৈছে আজি তো ইলেক্ট্ৰিচিটি নহ'লে কিবা হ'ব নেকি মোবাইল ফোন যিটো ডিছকভাৰ হ'ল যিটো মোবাইল ফোনৰ যিটো ৱায়াৰলেছ যিটো মানে কানেকশ্যনৰ যিটো সেই ডিছকভাৰ হ'ল এইবোৰ কেনেকৈ ডিছকভাৰ হ'ল ছ'চাইটিত কি ইম্পেক্ট পৰিছে তাৰ ফলত কম্পিউটাৰ ডিছকভাৰ হ'ল এইবিলাক কি পৰিছে ডিছকভাৰ তো তাত কি আছে প্ৰথমতে ফিজিক্সৰ থিয়ৰি এটা আছিলে তাত টেকন'লজি ডেভেলপ কৰিছে তাৰ পৰা সেই ছ'চাইটিৰ কাৰণে কিমান ইম্পেক্ট পৰিছে সেইটোৰ ওপৰত আমি চাব লাগে সেইকাৰণে কৈছে যে ৰিলেশ্যন বিটুইন ফিজিক্স টেকন'লজি এণ্ড ছ'চাইটি তো প্ৰথম এটা এক্সাম্পল হৈছে কি ষ্টিম ইঞ্জিন গম পাইছে না ভাব ইঞ্জিন এই ষ্টিম ইঞ্জিনটো তোমাৰ ফিজিক্সৰ পৰা টেকন'লজি লৈ গৈছিলে প্ৰথম ফিজিক্সটো গম পাইছে তাৰপিছত টেকন'লজি ডেভেলপ হৈছিলে ষ্টিম ইঞ্জিনৰ তোমাৰ ইম্পেক্টটো বহুত বেছি আছিলে হিউমেন চিভিলাইজেশ্যনত তাৰ ফলত বহুত কাম হৈছিলে তো ষ্টিম ইঞ্জিন ক'ত ইউজ হৈ গম পাইছিলে আগতে ট্ৰেইনতো ইউজ হৈছিলে হয় নহয় তো সেইটোৱে ছ'চাইটিৰ ওপৰত কি ইম্পেক্ট পৰিছিলে আৰু কৈছে যে কেতিয়াবা কি হয় ফিজিক্স জেনেৰেট নিউ টেকন'লজি চামটাইম টেকন'লজি গিভ ৰাইজ টু নিউ ফিজিক্স এণ্ড আদাৰ টাইম ফিজিক্স জেনেৰেটছ দ্য নিউ টেকন'লজি মানে ফিজিক্সৰ পৰা নিউ টেকন'লজি কেতিয়াবা ডেভেলপ হয় আৰু কেতিয়াবা টেকন'লজিৰ পৰা ফিজিক্স ডেভেলপ হয় ঠিক আছে তো ফিজিক্সৰ পৰা তোমাৰ টেকন'লজি কেনেকৈ জেনেৰেট হয় যেনেকৈ ৱায়াৰলেছ কমিউনিকেশ্যন টেকন'লজি যিটো তাৰ পৰা কি ডিছকভাৰ হৈছিলে বেছিক ল' অফ ইলেক্ট্ৰিচিটি এণ্ড মেগনেটিজিম প্ৰথমতে এই টেকন'লজিটো আহিছিলে ৱায়াৰলেছ কমিউনিকেশ্যন টেকন'লজি তাৰ কনচেপ্টতে তোমাৰ ফিজিক্সটো ডেভেলপ হৈছিলে সেইটো কোৱা হয় কি ইলেক্ট্ৰিচিটি এণ্ড মেগনেটিজিম ঠিক আছে তো এইটোৱে তোমাৰ ইম্পেক্ট যে ফিজিক্সৰ ইম্পেক্ট কি ছ'চাইটিত কিহৰ কাৰণে আমি ফিজিক্স পঢ়ি আছোঁ কিহৰ কাৰণে আমি ইমান কষ্ট কৰি আছোঁ তো এইটোৱে কথা ছ'চাইটিখনত কিবা এটা দিবলৈ ঠিক আছে কিন্তু আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল কি তোমাৰ যদি ভালকৈ চোৱা আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে কি physics a most significant area to which physics had and will contribute is the development of alternative energy resources আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল এতিয়াও ফিজিক্স ডেভেলপ হৈ আছে কি চাবলৈ আমাক অল্টাৰনেটিভ এনাৰ্জি ৰিচোৰ্চেছ মানে যিবোৰ আমি এনাৰ্জি চ'ৰ্চ পাই আছোঁ এতিয়া
ইলেক্ট্ৰিচিটি পাই আছোঁ বা তুমি যেতিয়া গাড়ী চলোৱা কি পেট্ৰলৰ সহায়ত চলাই আছা তো এইবোৰ এটা সময়ত কি হৈ যাব যিটো এনাৰ্জি চ'ৰ্চ এইবোৰ নাইকিয়া হৈ যাব ন তো সেইকাৰণে আমি কি চাই আছোঁ যে নতুন নতুন কিবা অল্টাৰনেটিভ ৰিচ'ৰ্চ সেই এনাৰ্জি পাব পাৰি নে নাই তো প্ৰত্যেকখন কাণ্ট্ৰিয়ে সেইটো ট্ৰাই কৰি আছে যোনে পাৰে সি বেছি ডেভেলপড হয়নে নাই কাৰণ তেওঁলোকৰ যদি বেলেগ বেলেগ চ'ৰ্চ থাকে এনাৰ্জি তেতিয়া তেওঁলোক বেছি ডেভেলপ হ'বনে নাই যদি গাড়ীখন মই যদি তেলত নচলাই বেলেগত চলাব পাৰোঁ তেতিয়া মোৰ কি হ'ব বহুত এফিচিয়েণ্ট হ'ব বহুত টকা বাচি যাব বহুত এফিচিয়েণ্ট হ'ব পলিউশ্যন ফ্ৰী হ'ব তো তেনেকুৱা টাইপৰ কথা এতিয়াতো বহুত ডেভেলপ হৈছে ইলেক্ট্ৰিক কাৰ আহিছে কিন্তু ইমান পৰিমাণে আমাৰ ইণ্ডিয়াত এতিয়াও আহিব পৰা নাই তো এইবোৰ ডেভেলপ কৰি আছে ঠিক আছে তো এটা এক্সাম্পল কি কৈছে যে কনভাৰ্চন অফ চ'লাৰ এনাৰ্জি জিঅ' থাৰ্মেল এনাৰ্জি ইনটু ইলেক্ট্ৰিচিটি চ'লাৰ এনাৰ্জিটো বহুত এটা হেভি এনাৰ্জি তোমালোকে জানাই যে চ'লাৰ এনাৰ্জিটো কেনেকৈ ইউজ হৈছে তাৰ ওপৰত চ'লাৰ চেলৰ ওপৰত বহুত ৰিচাৰ্চ হৈ আছে কিন্তু এতিয়ালৈকে এফিচিয়েঞ্চি কিমান দিছে 21% তাৰমানে 21% সিহঁতে কনজাৰ্ভ কৰিব পাৰিছে তো এতিয়াও তোমাৰ ট্ৰাই কৰি আছে চ' এইটো যদি এটা আহি যায় যে চ'লাৰ এনাৰ্জিত আমি চব কৰিব পাৰোঁ তেতিয়াতো আমাৰ চিন্তাই নাই চানটোতো আমি সদায় পাই থাকিম ফ্ৰীতে পাই আছোঁ হয়নে নহয় তো সেইবিলাক কাম এতিয়া চাইণ্টিষ্টতে কৰি আছে চ' মেইন কামটো হৈছে কি টু ডেভেলপ দ্য অল্টাৰনেটিভ এনাৰ্জি ৰিচ'ৰ্চেছ অ'কে চ' এইখন টেবুলখন চাব পাৰা যে কি কি ডেভেলপ হৈছিলে টেকন'লজি আৰু প্ৰিন্সিপালবিলাক কি আছে যেনেকৈ ষ্টিম ইঞ্জিন কোনটো প্ৰিন্সিপালত হৈছিলে লছ অফ থাৰ্মোডাইনামিক্স নিউক্লিয়াৰ যিটো ৰিয়েক্টৰ এইটো বহুত ইম্পৰ্টেণ্ট এইটো হৈছে কণ্ট্ৰল নিউক্লিয়াৰ ফিছন এইবিলাক আমি পঢ়িম নিউক্লিয়াৰ ফিজিক্সত তেনেকৈ তোমাৰ লেজাৰৰ নাম শুনিছা তো লেজাৰটো কি হৈছিল লাইট এম্প্লিফিকেশ্যন বা ইষ্টেমেটেড ইমিশ্যন অফ ৰেডিয়েশ্যন এইটো প্ৰিন্সিপালৰ ওপৰত বেছ কৰি হৈছিলে দেন ছনাৰ মানে গম পাইছা নহয় ছনোগ্ৰাফি যিটো কৰে ছনাৰ য'ত আমি চাউণ্ড ৱেভ ইউজ কৰোঁ বস্তু এটা চাবলৈ তাৰ পিকচাৰ চাবলৈ তো ৰিফ্লেকশ্যন অফ আল্ট্ৰাছনিক ৱেভছ এইটো আল্ট্ৰাছনিক ৱেভ ঠিক আছে তো সেনেকুৱাটো বহুত আছে এখন চাই ল'বা চাৰ্টখন যে কোনটো প্ৰিন্সিপালৰ ওপৰত কি হৈছে তো এখন ইম্পৰ্টেণ্ট নহয় জাষ্ট তুমি চাবলৈ আৰু ঠিক আছে ইয়াৰ পৰা কুৱেশ্যন নাহে চ' নেক্সট আহিল আটাইতকৈ কি ফাণ্ডামেণ্টেল ফ'ৰ্চেছ ইন নেচাৰ এইটো বহুত ইম্পৰ্টেণ্ট চ' দেয়াৰ আৰ 4 ফাণ্ডামেণ্টেল ফ'ৰ্চেছ ইন নেচাৰ এতিয়া ফ'ৰ্চ মানে কি ফ'ৰ্চ মানে হ'ল কি তুমি কোনোবা এটা বস্তু পুছ কৰিছা কোনোবা এটা বস্তু উঠাইছা কোনোবা এটা থ্ৰ' কৰিছা কোনোবা এটা ডিফৰ্ম কৰিছা বা কোনোবা এটা ব্ৰেক কৰিছা কোনোবা ভাঙি দিছা তাৰ কাৰণে কি লাগে তোমাক ফ'ৰ্চ লাগে কাৰ ফ'ৰ্চ বেছি কাৰ কি বেছি যাৰ ফ'ৰ্চ বেছি সোনকালে পাৰিব যাৰ ফ'ৰ্চ কম পাৰিব হয়নে নহয় তো আমি সেইটো বুজোঁ ফ'ৰ্চত কিন্তু আচলতে ছায়েন্সৰ ভাষাত কি হয় বেলেগ ধৰণৰ এটা কথা এতিয়া তুমি বহুত ধৰণৰ মাইক্ৰস্কপিক ৱৰ্ল্ডত বহুত ধৰণৰ ফ'ৰ্চ পাইছা এটা হৈছে মাছলাৰ ফ'ৰ্চ যিটো আমাৰ সেই ফ'ৰ্চ কণ্টেক্ট ফ'ৰ্চেছ বিটুইন দ্য বডিজ দুটা বডিৰ মাজত যিটো কণ্টেক্ট ফ'ৰ্চ থাকে ফ্ৰিকশ্যন বুলি কোৱা হয় এইটো ঠিক আছে তুমি এটা এনেকৈ টুকুৰা এটা ল'বা এখন ছাৰ্ফেচ এখন আছে তাতে ঘঁহনি খুৱাই এনেকৈ লৈ যাবা তো ইমান সোনকালে যাব নোৱাৰে কিয় কাৰণে এই ছাৰ্ফেচখনে এই যিটো বস্তু ইয়াৰ ওপৰত কি দিয়া আছিলে ফ্ৰিকশ্যনেল ফ'ৰ্চ দিয়া থাকে ফ্ৰিকশ্যনেল ফ'ৰ্চ বুলি কোৱা হয় স্প্ৰিংডাল যেতিয়া তুমি স্প্ৰিংডাল টানিছা বা ঠেলি দিছা তেতিয়া কি তুমি ফিল কৰা এটা ফ'ৰ্চ ফিল কৰা নে নকৰা সেইটো এটা ফ'ৰ্চ ভিস্কাছ ফ'ৰ্চ এতিয়া তুমি এখন ছাৰ্ফেচ এখন আছে তাতে তুমি তেল দি দিছা আৰু পানী দি দিছা তো তেলটো সোনকালে নামিব নে পানীটো সোনকালে নামিব তুমি চাবা তো সেইটো কাৰ কাৰণে হৈছে এই ছাৰ্ফেচ দুখনক ভিস্কাছ ফ'ৰ্চ বুলি কোৱা হয় তো সেইবিলাক ফ'ৰ্চ পাইছোঁ কিন্তু সেই ফ'ৰ্চবিলাক আচলতে ক'ৰ পৰা আহিছে জানানে দেট আৰ এৰাইজেছ only a small number of fundamental forces. Actually, these forces are arising from some fundamental forces. তাৰমানে এটা উৎসৰ পৰা আহিছে এটা চ'ৰ্চৰ পৰা আহিছে আৰু য'ৰ পৰা আহিছে সেইবিলাক কি বুলি কোৱা হয় ফাণ্ডামেণ্টেল ফ'ৰ্চেছ তাৰমানে এইবিলাক যিবোৰ আমি ফ'ৰ্চ পালোঁ এইবিলাক কি ডিৰাইভ ফ'ৰ্চ এইবিলাক তোমাৰ সেই ফ'ৰ্চটোৰ ওপৰত ডিপেণ্ড কৰে ফাণ্ডামেণ্টেল ফ'ৰ্চৰ ওপৰত এইবিলাক বেলেগ ফ'ৰ্চ বুলি ক'ব নোৱাৰোঁ এটা প্ৰপাৰ্টিৰ কাৰণেই হৈ আছে এইটো যিটো প্ৰপাৰ্টিটো একেই ঠিক আছে কাৰণ তাক ডিৰাইভ ফ'ৰ্চ বুলি কোৱা হয় আৰু ফাণ্ডামেণ্টেল যিটো ইণ্ডিপেণ্ডেণ্ট কাৰো ওপৰত ডিপেণ্ড নকৰে সেইটো ইণ্ডিপেণ্ডেণ্ট ফ'ৰ্চ ইহঁতে ফাণ্ডামেণ্টেলৰ ওপৰত ডিপেণ্ড কৰে সেইকাৰণে ইয়াক কি কয় ডিৰাইভ ফ'ৰ্চ আৰু এইকেইটা কি বুলি কোৱা হয় তোমাৰ যিবোৰ ফাণ্ডামেণ্টেল আমি চাম এতিয়া সেইবোৰ ইণ্ডিপেণ্ডেণ্ট অ'কে চ' দেট ইজ দ্য ডিফাৰেঞ্চ বিটুইন ডিৰাইভ ফ'ৰ্চ এণ্ড ফাণ্ডামেণ্টেল ফ'ৰ্চ এতিয়া এক্সাম্পল এটা লওঁ স্প্ৰিংডাল যেতিয়া মই টানিলোঁ বা সেই কৰিলোঁ তেতিয়া কি হয় বস্তুটো ফ'ৰ্চ এটা ফিল কৰোঁ সেইটো কিহৰ কাৰণে হয় মেইনলি এনে তাৰ যদি ফিজিক্সটো মই চাওঁ attraction and repulsion between the neighboring atoms of the স্প্ৰিংডাল কিহেৰে গঠিত মলিকুলছ কিন্তু এটম থাকে তো এটমবিলাকৰ যিটো এট্ৰেকশ্যন আৰু ৰিপালশ্যন ফ'ৰ্চ তাৰ কাৰণেহে আচলতে আমি এই স্প্ৰিং ফ'ৰ্চটো ফিল কৰোঁ আৰু সেই ফ'ৰ্চটো কি বুলি কোৱা হয় ইলেক্ট্ৰিক ফ'ৰ্চ বা ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ বা ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ ঠিক আছে দেট ইজ ওৱান অফ দ্য ফাণ্ডামেণ্টেল ফ'ৰ্চ ঠিক আছে So now I will go to derived force that is depend on the fundamental force. Now what are the fundamental forces in nature? So what's the first is gravitational force.
second number is electromagnetic force, third number is strong nuclear force, strong nuclear কিন্তু, আৰু এটা আছে কি weak nuclear force, ঠিক আছে। তো চাৰিটা আছে, আজি আমি দুটা শিকিম। ফাৰ্ষ্ট গ্ৰেভিটেশ্যনেল ফ'ৰ্চ। তো গ্ৰেভিটেশ্যন ফ'ৰ্চটো কোনে ড্ৰাইভ কৰিছিলে? নিউটনে কৰিছিলে। গ্ৰেভিটেশ্যন ফ'ৰ্চ মানে বেছিকৈ কি, সেইটোতো আমি আপেলটো পৰিছে তলত পৰিছে গম পাইছোঁ, কিন্তু গ্ৰেভিটেশ্যন ফ'ৰ্চৰ কামটো কি? ফ'ৰ্চ অফ মিউচুৱেল এট্ৰেকশ্যন বিটুইন এনি টু বডিজ অৰ অবজেক্টছ বাই ভাৰ্চু অফ দেয়াৰ মাছেছ। বেলেগ বেলেগ বডিৰ বেলেগ বেলেগ মাছ থকাৰ কাৰণে সিহঁতৰ মাজত এটা এট্ৰেকশ্যন ফ'ৰ্চ হয়, আৰু সেই ফ'ৰ্চটো কি বুলি কয়? গ্ৰেভিটেশ্যন ফ'ৰ্চ। গোটেই ইউনিভাৰ্চত চব বস্তুৰ মাজত, মই ইয়াত আছোঁ, তুমি এতিয়া দুধনৈত আছা, তোমাৰ আৰু মোৰ মাজতো এটা গ্ৰেভিটেশ্যন ফ'ৰ্চ আছে, ঠিক আছে। যিকোনো দুটা বস্তুৰ গ্ৰেভিটেশ্যন ফ'ৰ্চ থাকিবই। যিমান দূৰলৈ যাব তাৰ ৰেঞ্জটো কমি যায়, যিমান ওচৰলৈ আহে তাৰ ৰেঞ্জটো বাঢ়ি যায়, কথা এইটোৱে, ঠিক আছে। এণ্ড ইট ইজ দ্য মষ্ট উইকেষ্ট ফ'ৰ্চ এমং দ্য ফাণ্ডামেণ্টেল ফ'ৰ্চ। এই চাৰিটা যে মই পালোঁ ফ'ৰ্চ, তাৰ আটাইতকৈ উইকেষ্ট ফ'ৰ্চটো হৈছে গ্ৰেভিটেশ্যন ফ'ৰ্চ। অ'কে, এতিয়া গ্ৰেভিটেশ্যন ফ'ৰ্চৰ কাম কি? এই যে আৰ্টিফিচিয়েল ছেটেলাইট আমাৰ আৰ্থৰ চাৰিওফালে ঘূৰি থাকে, এইটো কেনেকৈ ঘূৰে বুলি ভাবিছা তুমি? তাততো তোমাৰ তেল চেল পিছততো শেষ হৈ যায় জ্বলি জ্বলি, কিন্তু যিটো ঘূৰি থাকে কেনেকৈ ঘূৰি থাকে? ডেট ফ'ৰ্চ একচুৱেলি কামছ ফ্ৰম দ্য গ্ৰেভিটেশ্যন ফ'ৰ্চ বিটুইন আৰ্থ এণ্ড আৰ্টিফিচিয়েল ছেটেলাইট। আৰ্থ আৰু ছেটেলাইটৰ মাজৰ যিটো গ্ৰেভিটেশ্যন ফ'ৰ্চ সেইকাৰণেই ঘূৰি থাকে। এতিয়া মুনটো কি হৈ থাকে? আৰ্থৰ ফালে ঘূৰি থাকে। কিহৰ কাৰণে ঘূৰি থাকে? ক'ৰ পৰা পায় ফ'ৰ্চটো? এই গ্ৰেভিটেশ্যন ফ'ৰ্চ বিটুইন আৰ্থ এণ্ড মুন। আৰ্থে কাৰ ফালে ঘূৰি থাকে? ছানৰ ফালে। কিহৰ কাৰণে ঘূৰি থাকে? তাতো এটা কি ফ'ৰ্চ সিহঁতৰ? গ্ৰেভিটেশ্যন ফ'ৰ্চৰ কাৰণে ঘূৰি থাকে, ঠিক আছে। অ'কে, আৰু চবতছে লাষ্ট যিটো ইম্পৰ্টেণ্ট কি, মোশ্যন অফ বডিজ ফলিং টু দ্য আৰ্থ, সেইটো এটা গ্ৰেভিটেশ্যন ফ'ৰ্চ, যিবোৰ বডি ঘূৰি আহে তললৈ, ঠিক আছে, ওপৰত মাৰি দিয়া তলত আহিব। চ' দেট ইজ অলছ' ডিউ টু গ্ৰেভিটেশ্যন ফ'ৰ্চ। ইয়াৰ ৰোলটো কি? কিহৰ কাৰণে গ্ৰেভিটেশ্যন ফ'ৰ্চ ইউজ হয়? ফৰ্মেশ্যন এণ্ড ইভলিউশ্যন অফ দ্য ষ্টাৰ্ছ এণ্ড গেলেক্সিজ। এই যে আমাৰ ষ্টাৰ্ছ, গেলেক্সি, বিশ্বব্ৰহ্মাণ্ড চব যে গঠিত হৈছে, ইভলিউশ্যন হৈছে, সেইটো কাৰ কাৰণে হৈছে? ডিউ টু দিছ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ। গম পালা গ্ৰেভিটেশ্যন ফ'ৰ্চৰ কাম কি? এইটো। অ'কে, দেন ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ। আচ্ছা, দুটা টাৰ্ম আছে কিন্তু, ইলেক্ট্ৰমেগনেটিক, এইটোৰ ওপৰত গোটেই চেপ্টাৰ আছে, এইটো আমি ছেকেণ্ড ইয়াৰত পঢ়িম। বাট ইয়াত জানিব লাগিব ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ মানে কি। ফ'ৰ্চেছ বিটুইন চাৰ্জ পাৰ্টিকলছ। চব বস্তুতে চাৰ্জ পাৰ্টিকেল আছে, আমি যিমান চাইছোঁ তাতে চাৰ্জ পাৰ্টিকেল আছে। সেই পাৰ্টিকেলবিলাকৰ মাজত এটা ফ'ৰ্চ থাকে, সেইটো কি বুলি কোৱা হয়? ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ। এতিয়া চাৰ্জ পাৰ্টিকেলবিলাক কেতিয়াবা ৰেষ্টত থাকে, ৰেষ্টত থাকিলে তাক কি ফ'ৰ্চ বুলি কোৱা হয়? ইলেক্ট্ৰষ্টেটিক কুলম ফ'ৰ্চ। পাবা এইবিলাক হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰত পাবা। আৰু চাৰ্জ পাৰ্টিকেল যেতিয়া মোশ্যনত থাকে তেতিয়া সিহঁতৰ কি হয়? মেগনেটিক ফ'ৰ্চ, তাৰমানে মেগনেটৰ প্ৰপাৰ্টি এটা ক্ৰিয়েট কৰে, সেইটো কোৱা হয় মেগনেটিক ফ'ৰ্চ। কিন্তু ইলেক্ট্ৰিক এণ্ড মেগনেটিক এফেক্টছ আৰ ইন জেনেৰেল ইনছেপাৰেবল। দুইটা কিন্তু ইনছেপাৰেবল, দুইটাক ছেপাৰেট কৰিব নোৱাৰা তুমি। ডেটছ ৱাই ইট ইজ কল্ড ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ। অ'কে, দুইটা ছেপাৰেবল নহয়, কিন্তু ইলেক্ট্ৰিক ফ'ৰ্চৰ পৰাই মেগনেটিক ফ'ৰ্চ ক্ৰিয়েট হয়, সেইকাৰণে কি কয় সেইটো? ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ। ইয়াৰ কাম কি? গ্ৰেভিটেশ্যন ফ'ৰ্চৰটো কাম গম পালোঁ আমি। ইট গভাৰ্ণছ দ্য ষ্ট্ৰাকচাৰ অফ এটমছ এণ্ড মলিকুলছ, দ্য ডাইনেমিক অফ কেমিকেল ৰিয়েকশ্যনছ এণ্ড আদাৰ প্ৰপাৰ্টিজ। তো ইয়াৰ কাম হৈছে কি? এটমৰ ষ্ট্ৰাকচাৰবিলাক চোৱা, সিহঁতৰ মাজত কেমিকেল ৰিয়েকশ্যনছ আৰু তেওঁলোকৰ প্ৰপাৰ্টিবোৰ ষ্টাডি কৰা। তো নেচাৰেল চায়েন্সৰ যি তিনিটা ব্ৰাঞ্চ আছিলে, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি, এটা ব্ৰাঞ্চত এই ফ'ৰ্চটো খুব ইউজ হয়, এই ফ'ৰ্চৰ ওপৰতে ডিছকাছ কৰে। সেই ব্ৰাঞ্চটো কি নেচাৰেল চায়েন্সৰ, সেইটো তুমি নিজে ভাবিবা, ঠিক আছে। এতিয়া চাওঁ আমি দ্য চিমিলাৰিটিজ এণ্ড ডিছিমিলাৰিটিজ অফ গ্ৰেভিটেশ্যনেল ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ। এতিয়া চিম্পল কথা এটা কওঁ, মেথমেটিকেলি আমি এইবোৰ এতিয়া নাচাওঁ, মেথমেটিকেলি আমি এইবোৰ ছেকেণ্ড ইয়াৰত চাম। তুমি কিতাপ এখন তুমি হাতেৰে ধৰি আছা, সেইখন কি হৈছে? মাটিত পৰি গৈছে নেকি? নাই যোৱা। কিন্তু আৰ্থটোতো বহুত ডাঙৰ, আৰ্থে তোমাক কি দি আছে? এটা গ্ৰেভিটেশ্যন ফ'ৰ্চ তোমাক টানি আছে, কিন্তু তাৰপিছতো তোমাক কিতাপখন পৰি যোৱা নাই। কিহৰ কাৰণে? তোমাৰ হাতৰ যিবোৰ পাৰ্টিকেল, চাৰ্জ পাৰ্টিকেলছ, আৰু কিতাপখনৰ যিটো চাৰ্জ পাৰ্টিকেল, সিহঁতৰ মাজত এটা কি ফ'ৰ্চ থাকিব? ইলেক্ট্ৰমেগনেটিক। বাট আৰ্থটোৱে তোমাক টানি আছে কিতাপখন তলৰ ফালে, ইমান ডাঙৰ আৰ্থটো, তাৰপিছত তুমি পৰা নাই। তাৰমানে কি গম পালা? ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ ইজ ভেৰি ভেৰি লাৰ্জাৰ দেন গ্ৰেভিটেশ্যনেল ফ'ৰ্চ। অ'কে, চ' উইল ডিৰাইভ অল দিছ থিংছ নিউমেৰিকেলি ইন ছেকেণ্ড ইয়েৰ, নট হেয়াৰ, বাট ইফ
জেনেৰেলি যদি তুমি চোৱা ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ কিহৰ কাৰণে বেছি গ্ৰেভিটেশ্যন ফ'ৰ্চ এটা এক্সাম্পল যদি দিব দিয়ে কিতাপখন মই ধৰি আছোঁ হাতেৰে কিতাপখন পঢ়ি যোৱা নাই কিন্তু মোক আৰ্থেটো মোক টানি আছে কাৰণ আমি জানো দুটা বস্তুৰ মাছৰ মাজতো গ্ৰেভিটেশ্যন ফ'ৰ্চ আছে মোক আৰু আৰ্থৰ মাজত কি আছে গ্ৰেভিটেশ্যন ফ'ৰ্চ এটা আছে হয়নে নাই চ' দেট ইজ এন এক্সাম্পল নাও both are long range force দুটা কিন্তু লং ৰেঞ্জ সিহঁতৰ ৰেঞ্জটো বহুত দীঘল ঠিক আছে দুটা লং ৰেঞ্জ ফ'ৰ্চ শ্বৰ্ট ৰেঞ্জ নহয় কিন্তু একদম লং ৰেঞ্জ গ্ৰেভিটেশ্যন ফ'ৰ্চ ইজ অলৱেজ এট্ৰেক্টিভ গ্ৰেভিটেশ্যন ফ'ৰ্চ কিন্তু সদায় এট্ৰেক্টিভেই হ'ব বাট ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ ইজ এট্ৰেক্টিভ অৰ চামটাইমছ ৰিপালচিভ ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ এট্ৰেক্টিভো হ'ব পাৰে ৰিপালচিভো হ'ব পাৰে বাট গ্ৰেভিটেশ্যন ফ'ৰ্চ ইজ অলৱেজ এট্ৰেক্টিভ চ' দিছ দ্য মষ্ট ইম্পৰ্টেণ্ট ডিষ্টিংশ্যন between gravitation force and electromagnetic force. And one more important thing, gravitation force is much stronger than gravitation force. Sorry, electromagnetic force is much stronger than the gravitational force. There is example lo moi electromagnetic force or jitu mane universal use hoy etu hoise ki lighting etu kihor kane hoy atoms bur ionize hoy charge bur transfer kore to hekane lighting to hoy to lighting ot ki hoy বহুতে ভাবে পোহৰটো মাৰিছে তাৰপিছত মই ঘৰত সোমাওঁ সাউণ্ডটো দেৰিকৈ আহিব আচলতে সেইটো নহয় ভেলচিটি অফ লাইট ইজ ভেৰি লাৰ্জ দেন দ্য ভেলচিটি অফ সাউণ্ড ঠিক আছে ভেলচিটি অফ লাইট কিমান 10⁸ মিটাৰ পাৰ ছেকেণ্ড সাউণ্ডৰ কিমান 3 × 10⁻² মিটাৰ পাৰ ছেকেণ্ড তো সেইকাৰণে লাইটিং যেতিয়া হয় তেতিয়া তোমাৰ গম পাবা যে চাৰ্জ পাৰ্টিকেলবিলাক ট্ৰেন্সফাৰ হৈছে আৰু সাউণ্ডৰ ভেলচিটিটো কম কাৰণে দেৰিকৈ আহে ঠিক আছে সেইকাৰণে লাইটিঙত সদায় ঘৰৰ ভিতৰত থাকিবা ঠিক আছে তো নাও কেইটামান এছাইনমেণ্টছ আছে হোমৱৰ্ক তো এইকেইটা তোমালোকে গুগল ক্লাছৰুমত কৰি দিবা মোক তো ফাৰ্ষ্ট এছাইনমেণ্ট কি হোৱাট ডু ইউ মিন বাই ডিৰাইভ ফ'ৰ্চ হোৱাট ডু ইউ মিন বাই ডিৰাইভ ফ'ৰ্চ হোৱাট আৰ দ্য ফাণ্ডামেণ্টেল ফ'ৰ্চেছ অফ নেচাৰ ইয়াৰ নামকেইটা লিখিবা এণ্ড ৰাইট ওৱান চিমিলাৰিটি এণ্ড ডিছচিমিলাৰিটি বিটুইন ইলেক্ট্ৰমেগনেটিক এণ্ড গ্ৰেভিটেশ্যন ফ'ৰ্চ ঠিক আছে তো এই তিনিটা এছাইনমেণ্ট তোমালোকে ছাবমিট কৰিবা আৰু এছাইনমেণ্ট ছাবমিশ্যনটো মাষ্ট চ' গ' টু দ্য গুগল ক্লাছৰুম যদি কোডটো নাই আই কেন গিভ ইউ দ্য কোড জইন দ্য গুগল ক্লাছৰুম এণ্ড দেন ছাবমিট দ্য এছাইনমেণ্টছ অ'কে চ' থেংক ইউ লগ পাম আৰু ফ্ৰাইডে